মালিগাঁও পাণ্ডুৰ একাংশ স্থানীয় লোক কাৰণ ব্ৰহ্মপুত্ৰৰ বাৰনী পানী এতিয়া সোমাই আহিছে পাণ্ডুৰ বিভিন্ন আৰু বৰ্তমান উপস্থিত আছো পাণ্ডু পাণ্ডুৰ এটা অঞ্চল আৰু সেই পাণ্ডু অঞ্চলত আপুনি দেখিব পাব আহ আমি যদি যত্ন কৰো দেখুৱাবলৈ এই চাওক কিদৰে ঘৰৰ ভিতৰত এইদৰে পানী ব্ৰহ্মপুত্ৰৰ বাৰনি পানী সোমাই আহিছে ঘৰৰ ভিতৰত আৰু ঘৰৰ যিসমূহ সামগ্ৰী সেইসমূহ সামগ্ৰী দেখিবলৈ পোৱা গৈছে এতিয়া তেওঁলোকে আহ এই সামগ্ৰীসমূহ এতিয়া পানীৰ তলত আৰু পাকঘৰৰ পৰা লৈ তেওঁলোকৰ যি হোৱাৰ স্থান যত তেওঁলোকে এতিয়া গোটেই পানীৰ তলত একাঠু পানী লোকে এতিয়া তেওঁলোকৰ যিসকল স্থানীয় লোক পাণ্ডু বা মালিগাঁৱৰ যিসকল স্থানীয় লোক তেওঁলোকৰ ঘৰত এতিয়া আহ এক আঠু লোকে পানী আৰু যাৰ ফলত এতিয়া তেওঁলোকে বিপদত পৰিছে আমি দেখুৱাইছো চাওক এই দৃশ্য় আমি দেখুৱাইছো পাণ্ডুৰ এটা ঘৰৰ ভিতৰৰ পৰা আমি দেখুৱাইছো এইদৰে সামগ্ৰীসমূহ ঘৰৰ যিসমূহ সামগ্ৰী হওক বা চকেজ হত আহ বাইদেউগৰাকী তেওঁ যোৱাকালিৰ পৰাই তেওঁলোকে এই চকীৰ পৰা তেওঁলোকে নামিব পৰা নাই কাৰণ এই বাঢ়নী পানী এতিয়া যিহেতু তেওঁলোকৰ ঘৰত আহ সোমাই আহিছে মই কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ গৰাকীৰ লগত আহ বাইদেউ কেতিয়াৰ পৰা আহ সমস্যা হৈছে আপোনালোকৰ পৰা হৈছে পানী পানী আৰু কি কি বস্তু এতিয়া আপোনালোকৰ অনিষ্ট হয় অনিষ্ট হলে

তল মই এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ এয়া হৈছে পাণদূৰ পৰিৱেশ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশৰ পৰিৱেশ আমি পোনপটীয়াকৈ দেখুৱাই আছোঁ গুৱাহাটী মহানগৰীটো আচলতে কি এক পৰিৱেশ সৃষ্টি হৈছে সেয়া আমি এই মুহূৰ্তত দেখুৱাইছোঁ ফাঁচী বজাৰৰ পৰিৱেশটো আমি কিছু সময় পূৰ্বে দেখুৱালোঁ আৰু এই মুহূৰ্তত আমি পাণদূৰ পৰিৱেশটো দেখুৱালোঁ